কিছু শর্ট টার্ম কোর্স কিছুমান ছমহীয়া এবছৰীয়া বা দুবছৰীয়া কোর্স ১৮টা দক্ষতা বিকাশ কেন্দ্ৰত ১৮টা জব ৰোলৰ ওপৰত ট্ৰেনিং আৰু এইবিলাক কৃষি এগ্ৰিকালচাৰ বিউটি এণ্ড ৱেলনেছ কনষ্ট্ৰাকশ্যন ফুড প্ৰচেছিং ইত্যাদিত কৰা হৈছিল এইবাৰ সেইকাৰণে আমি মেক্সিমাম ট্ৰেনিঙে ৰেচিডেনচিয়েল কৰিছোঁ একেলগে থকা একেলগে দহ পোন্ধৰ দিন একমাহ একেলগে থাকি তেনেকে ট্ৰেনিং কৰিব যাতে এমপ্লয়মেণ্টৰ সুবিধাটো থাকে প্ৰতিটো ব্লকতে আমি এখন আই টি আই কৰিবৰ কাৰণে সিদ্ধান্ত লৈছোঁ দক্ষতা বিকাশ উদ্যমিতা নিয়োগ আৰু পৰ্যটন বিভাগৰ মন্ত্ৰী মহোদয়ৰ পৰা মই জানিব বিচাৰিছোঁ যে আমাৰ চৰাইদেউ জিলাখন এখন নতুন জিলা আমাৰ সোণাৰী সমষ্টিটো এই চৰাইদেউ জিলাৰ অন্তৰ্গত চৰাইদেউ জিলাত যিসকল শিক্ষিত যুৱক যুৱতী আছে সেইসকল শিক্ষিত যুৱক যুৱতীৰ জীৱন জীৱিকা আৰু স্বনিয়োজনৰ কাৰণে দক্ষতা হোৱাটো অতি প্ৰয়োজন বৰ্তমান যুৱক যুৱতীসকলৰ কাৰণে চৰকাৰে বহুখিনি কৰিছে স্বনিয়োজনৰ কাৰণে আমাৰ সমষ্টি যুৱক যুৱতীসকলৰ দক্ষতা বিকাশৰ ক্ষেত্ৰত চৰকাৰে কিবা প্ৰশিক্ষণ কেন্দ্ৰ স্থাপনৰ কিবা বিবেচনা কৰিছে নেকি যদি পদক্ষেপ গ্ৰহণ কৰিছে তেন্তে কেতিয়াৰ পৰা এই মানে প্ৰশিক্ষণ কেন্দ্ৰ স্থাপন কৰা হ'ব আৰু এই প্ৰশিক্ষণ কেন্দ্ৰসমূহ কেতিয়াৰ পৰা পৰিচালনা কৰিব পৰা হ'ব তাৰ বিষয়ে মহোদয় মন্ত্ৰী মহোদয়ৰ পৰা জানিলে নিশ্চয় ভাল পাম বুলি মই অৱগত কৰিলোঁ মাননীয় অধ্যক্ষ মহোদয় ইতিমধ্যে মই উত্তৰত কৈছোঁৱে যে আমাৰ বিভাগে কিছু শ্বৰ্ট টাৰ্ম কোৰ্চ কিছুমান ছমহীয়া এবছৰীয়া বা দুবছৰীয়া কোৰ্চ আই টি আইবিলাকৰ জৰিয়তে দিয়ে দক্ষতা বিকাশৰ কাৰণে আৰু যোৱা সময়ত ১৮টা দক্ষতা বিকাশ কেন্দ্ৰত ১৮টা জব ৰোলৰ ওপৰত ট্ৰেনিং সোণাৰী মানে চৰাইদেউ জিলাখনত কৰা হৈছে আৰু এইবিলাক কৃষি এগ্ৰিকালচাৰ বিউটি এণ্ড ৱেলনেছ কনষ্ট্ৰাকশ্যন ফুড প্ৰচেছিং ইত্যাদিত কৰা হৈছিল যোৱা সময়ত যোৱা বিধানসভাৰ সময়তো আমি সকলো বিধায়কক নিমন্ত্ৰণ কৰি আমাৰ স্কিল ডেভেলপমেণ্ট মিছনত এটা প্ৰেজেণ্টেশ্যন দিছিলোঁ যে কি ধৰণে আমাৰ এই ধৰণৰ দক্ষতাৰ লগত বিধায়কসকলে নিজে জড়িত হ'ব লাগে যোৱা সময়ত আমি যিবিলাক ট্ৰেনিং কৰিছিলোঁ এই ট্ৰেনিংবিলাকৰ ইম্পেক্টবিলাক আমি সকলো বিধায়কে ভাবোঁ যে যি ধৰণে হ'ব লাগিছিল সেইটো হোৱা নাই এইবাৰ সেইকাৰণে আমি মেক্সিমাম ট্ৰেনিঙে ৰেচিডেঞ্চিয়েল কৰিছোঁ এই বছৰৰ যিমান ট্ৰেনিং হ'ব তাত থাকি একেলগে থকা একেলগে দহ পোন্ধৰ দিন একমাহ একেলগে থাকি তেনেকে ট্ৰেনিং কৰিব যাতে তাৰ ইম্পেক্টটো আমি দেখিবলৈ পাওঁ যে হয় ট্ৰেনিং কৰিলে লগে লগে যাতে তেওঁলোকৰ এমপ্লয়মেণ্টৰ সুবিধাটো থাকে ঠিক তেনেদৰে আগতেও মই কৈছোঁ যে প্ৰতিটো ব্লকতে আমি একোখন আই টি আই কৰিবৰ কাৰণে সিদ্ধান্ত লৈছোঁ ইতিমধ্যে কেইবাখনো আৰ এফ পি ফ্লোট হৈছে য'ত আমাৰ খালী বিল্ডিং আছিলে আপোনালোকৰ পৰা আমি লিষ্ট পাইছিলোঁ য'ত তেনেকুৱা ধৰণৰ এমালগেমেট হোৱা স্কুল পাইছোঁ তাতো আমি লাহে লাহে কৰিম আৰু প্ৰত্যেকখন আন কাৰোবাৰ ব্লকতে আমি একোখনকৈ পি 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 মডেলত আই টি আই কৰাৰ পৰিকল্পনা কৰিছোঁ আৰু বৰ্তমান থকা আই টি আইসমূহত নতুনকৈ টাটাৰ সহযোগত ইণ্ডাষ্ট্ৰী 4.1ৰ জৰিয়তে টাটা টেকন'লজিৰ সহায়ত আমি তাত ট্ৰেইনিঙৰো নতুন ইণ্ডাষ্ট্ৰী 4.0 ট্ৰেইনিঙৰো আৰম্ভ কৰিছোঁ আই টি আই এণ্ড পলিটেকনিকবিলাকত গতিকে নতুনকৈ বহুখিনি দক্ষতা বিকাশৰ কাৰণে কাম আৰম্ভ হৈছে আৰু অসম চৰকাৰে যি 2,00,000 আত্মনিয়োজনৰ আত্মসংস্থাপনৰ কথা কৈছে এই আত্মসংস্থাপনৰ 2,00,000 যুৱক যুৱতীৰ আত্মসংস্থাপনৰ সময়তো দক্ষতা বিভাগে তাৰ লগত জড়িত যিখিনি ট্ৰেইনিং দিব লাগে সেই ট্ৰেইনিংখিনিও দক্ষতা নিয়োগ বিভাগে কৰিব